জনতাৰ খুব অসন্তুষ্টি প্ৰতিবাদৰে সামৰণি পৰিল নিৰ্বাচনী আয়োগৰ শুনানি তিনি দিনত প্ৰায় 13 শতাধিক উজৰ আপত্তিৰ শুনানি নিৰ্বাচনী আয়োগৰ শুনানিৰ অন্তিম দিনা অধিক প্ৰতিবাদমুখৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ খসৰা বাতিলৰ দাবীৰে আৰক্ষীৰ প্ৰতিবাদকাৰীৰ মাজত হতাহতি তানি আজৰি প্ৰতিবাদকাৰীক ছত্ৰবংগ দিয়াৰ চেষ্টা অসম আৰক্ষীৰ অসমীয়া খিলঞ্জীয়া নাগৰিকৰ স্বাৰ্থ সুৰক্ষা নকৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাই সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাই মাথোন বিজেপিৰ ৰাজনৈতিক লাভালাভ নিশ্চিত কৰিলে অসমীয়া খিলঞ্জীয়া নাগৰিকক অনিশ্চিত ৰাজনৈতিক ভৱিষ্যতলৈ ঠেলি বিজেপি আৰ এছ এছৰ নিজৰ স্বাৰ্থ সুৰক্ষা কৰাৰ অভিযোগ বিভিন্ন ৰাজনৈতিক অৰাজনৈতিক দল সংগঠনৰ পোনপটীয়া কথা যে ইয়াত অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী সমগ্ৰ বিজেপি দলটো ইয়াত ইচ্ছা আছে যে তেওঁলোকে নিজৰ ইচ্ছা আৰু মানে চিন্তা ধাৰণা এই গোটেই দাবখন কৰিছে কিন্তু তেনেকে কৰিলে নহব অসমীয়া খিলঞ্জীয়া জাতি জনগোষ্ঠী হিন্দু মুছলমানক ভাগ ভাগ কৰি বিজেপিয়ে প্ৰকাশ কৰিছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা কি বৰুভূমি কি বৰাক উপত্যকা উজনি নামনি সকলোতেই একেই অসন্তুষ্টি আৰু এইটো হৈছে হিন্দু বাঙালী সমষ্টি বৃদ্ধি কৰা খচৰা আৰু আজমলক সন্তুষ্ট কৰা খচৰা যদি নিৰ্বাচন আয়োগে আমাৰ কথা মানি নলয় তেনেহলে আমি আন্দোলন পথ লবলৈ আমি বাধ্য হম নলগাঁও সমষ্টিত আপোনাৰ টোটাল ভোট দি দিছে পপুলেশ্যন দিছে আপোনাৰ 3,18,000 আৰু মঙলদৈত দিছে 2,00,000 আৰু চিপাঝাৰ দিছে 2,32,000 গাইডলাইনছ এণ্ড মেথডলজি অব ইলেকশ্যন কমিশ্যন কমপ্লিটলি ভায়লেশ্যন কৰিছে উজনিৰ দুই সমষ্টি আমগুৰি লাহোৱালক কৰ্তনক লৈ সৰব আমগুৰি লাহোৱালবাসী তথা বিভিন্ন জাতীয় দল সংগঠন পূৰ্বে 14টা বিধানসভা সমষ্টিত আহোম ভোটাৰে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিছিল তেনে সময়ত আহোমক ভাগ কৰি হ্ৰাস কৰিলে সমষ্টি যিটো কোনো কাৰণতে মানি নলয় আহোম দল সংগঠনে নিৰ্বাচন আয়োগ হওক বা অসম চৰকাৰে হওক বা বিভাগীয় কৰ্তৃপক্ষই সদায় কৈ আছে যে উজনিক অক্ষৰ ৰাখি আমি কাম কৰিম কিন্তু আমি দেখিবলৈ পাইছো যে উজনি অক্ষৰ ৰাখিবলৈ যাওঁতে কিন্তু আহোমৰ ক্ষতি কৰা হৈছে গতিকে আমি তাৰ বিৰোধিতা কৰিছো যে শিৱসাগৰ জিলাৰ কোনো ধৰণৰ মানে অদল বদল নোহোৱাকৈ কিন্তু শিৱসাগৰ কমাই দিয়া হৈছে য'ত আহোমৰ শক্তি কমাই দিয়া হৈছে জনসংখ্যাৰ ঘনত্বৰ ভিত্তিত সমষ্টি নিৰ্ধাৰণৰ চৰ্ত নিৰ্বাচন আয়োগৰ পিছে নিৰ্বাচন আয়োগৰ নিজৰ চৰ্ত নমনাৰ অভিযোগ লখিমপুৰ জিলাত আয়োগে নিজৰ নীতি নিয়ম উলংঘা কৰি জিলাখনত 5টা অতিৰিক্ত সমষ্টি গঠন কৰাৰ অভিযোগ কিন্তু নিৰ্বাচন আয়োগক কৰা প্ৰশ্নৰ লগে লগে আৰক্ষী লগাই শুনানিৰ পৰা বাহিৰ কৰি দিয়াৰ অভিযোগ আজিজুৰ ৰহমানক বিজেপিৰ সুবিধা অনুযায়ী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সুবিধা অনুযায়ী সমষ্টিসমূহ তেওঁলোকে বনাব গৈ আছে তাৰ উৎকৃষ্ট প্ৰমাণ আজি আমি নিজে প্ৰমাণিত হৈ আহিছো আমাৰ কথা তেওঁলোকে নুশুনিলে গাইডলাইন চূড়ান্তভাৱে অৱমাননা কৰি লখিমপুৰ জিলাত তেখেতসকলে সমষ্টি ডিলিমিশ্যন কৰিব গৈ আছে এই কথাখিনি আমি উচ্চতম ন্যায়ালয়লৈকে লৈ যাম দেশৰ নিৰ্বাচন আয়োগক লৈ অখিল গগৈ গুৰুত্বপূৰ্ণ অভিযোগ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মন্ত্ৰী অশোক সিংঘালৰ শ্লিপৰ ভিত্তিত সমষ্টি নিৰ্ধাৰণ কৰিছে নিৰ্বাচন আয়োগে মই ভাবো যে ইলেকশ্যন কমিশন অব ইণ্ডিয়াই বিজেপিৰ কথা মতে কাম কৰিছে বেছিভাগ কমিশনাৰে মোবাইলতে এনেকে ফোন টিপি থাকে মানুহে কথা কৈ থাকোঁতে মোবাইলত ফোন টিপি থাকে হিমন্ত বিশ্ব শৰ্মা পীযুষ হাজৰিকা আৰু অশোক সিংঘালে এই খচৰা তৈয়াৰ কৰি দিছে তেওঁলোকৰ কথা মতে শ্লিপ দি দি গোটেই যেনেকে কৰিব লাগে শ্লিপ দি দি কাম কৰিছে এনে বিভিন্ন ৰাজনৈতিক দল সংগঠন তথা অৰাজনৈতিক মঞ্চৰ অভিযোগ আপত্তিৰে সামৰণি পৰিল তিনিদিনীয়া নিৰ্বাচন আয়োগৰ শুনানি প্ৰক্ৰিয়া কেমেৰাত সঞ্জয় বৰা আৰু অঞ্জনৰ সহযোগত ৰাজু বৰুৱা আৰু বলেম ভট্টাচাৰ্যী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিভিন্ন দল সংগঠনৰ এয়া প্ৰতিবাদী কাৰ্যসূচী আমি দেখিবলৈ পাইছোঁ